Hibor Bhaulai Protibad Kori Atokwa Nagaon Birinci Borak Mukoli Kori Diya Hoise. Mukhyamantri Twitter Pasote Arokhye Mukoli Kori Dise Birinci Borak. Mulyabriddhir Biruddhe Bator Natere Nagaon Sohorot Birinci Borai Sabyasto Korisil Protibad. Iyar Pasot Bhagoban Hibok Opomanor Obhijog Tuli Bajrang Dole Ruju Korisil Gosor. Gosoror Pasote Arokhye Atok Korisil Borak. Samprotik Isuk Loi Bator Nat Korato Dukhoniyo Nohoy. Bhagobanor Behbhuka Loi Protibad Korato Dukhoniyo Nohoy. Jodihe Apottijonok Samogri Ba Totthyo Poa Na Jay. এই সম্পৰ্কত নগাঁও আৰক্ষীক প্ৰয়োজনীয় নিৰ্দেশ দিয়া হৈছে বুলি টুইট যোগে উল্লেখ কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে মুখ্যমন্ত্ৰী গৰাকীয়ে বিৰিঞ্চি বৰাক এক প্ৰকাৰ ক্লিন শীট দিয়াৰ পাছতে আৰক্ষীয়ে মুকলি কৰি দিবলৈ বাধ্য হৈছে আৰু সেইটো টুইট আমি দেখুৱাইছো মুখ্যমন্ত্ৰী গৰাকীয়ে টুইট কৰিছে আৰু এনআই তাত উল্লেখ কৰাৰ পাছত মুখ্যমন্ত্ৰী গৰাকীয়ে ৰিটুইট কৰি সেই কথা উত্থাপন কৰিছে আৰু তাৰ পাছতেই মুকলি কৰি দিয়া হৈছে বিৰিঞ্চি বৰাক আমি বিৰিঞ্চি বৰাক হেহতে কি কলে সম্পূৰ্ণ শুনাবলৈ চেষ্টা কৰিম আনকাট আপোনালোকক শুনাবলৈ চেষ্টা কৰিম লগতে আছিল কি কি প্ৰতিক্ৰিয়া হেহতিয়া সেই কথাও জনাম এই মুহূৰ্তত আমি জনাবলৈ লৈছো নগাঁওত মূল্যবৃদ্ধিৰ বিৰুদ্ধে অভিনৱ প্ৰতিবাদ কৰা এইগৰাকী বিৰিঞ্চি বৰাক সমৰ্থন কৰিছে বিৰোধী দলপতিয়ে বিৰিঞ্চি বৰাই কোনো ধৰণে শিৱক অপমান কৰা নাই বুলি মন্তব্য কৰি দেৱব্ৰত শইকীয়াই কৈছে বিপদৰ পৰা পৰিত্ৰাণ পাবলৈ সকলোৱে ভগৱানৰ নাম লয় আগবঢ়াইছো তেখেতৰ ভাষ্য আমাৰ দেশৰ বৰ্তমান অৱস্থাত যিখিনি কথা তাত কৈছিলে যোৱাকালি যে মোদীয়ে ভাল দিন আনিম বুলি কৈ অনা নাই সেই গতিকে ভগৱান শিৱৰো চিন্তা হৈছে নিশ্চিতভাৱে আমি সকলোৱে ভাৰতবৰ্ষ আগবাঢ়ি যোৱাটো বিচাৰোঁ আৰু তেওঁ প্ৰতীকীভাৱে এখন নাটক কৰিছিলে ইয়াত ইমান ৰিয়েকশ্যন দিব লগা আছিল বুলি মই ভবা নাই আমি এখন বাতৰনাট ৰাইজক সচেতন কৰিব খুজিছোঁ যে মূল্য বৃদ্ধিৰ বিৰুদ্ধে ৰাইজক ওলাই আহিবৰ কাৰণে জাগ্ৰত হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ গতিকে ইয়াত আৰু অন্য কোনো কথা নুঠে এইটোতো মই নিজে এজন শিৱভক্ত মই শিজক শিৱক আৰাধনা কৰোঁ গতিকে মই আকৌ শিৱক ইনচাল্ট কৰা এনেকুৱা কোনো প্ৰশ্ন নাই গতিকে বজৰং দল বিশ্ব হিন্দু পৰিষদ ইত্যাদি যিবিলাক বিজেপিৰ দলৰ ভাতৃ সংগঠনবিলাকে মোৰ ওপৰত তেওঁলোকে গোচৰ তৰিছে তেওঁলোকে একো নজনাকৈ কৰিছে প্ৰথম কথা হ'ল তেওঁলোকে নিজে জানিব লাগে যে এই হৰ হৰ মোদী যিটো তেওঁলোকে ব্যৱহাৰ কৰে এই হৰ হৰ মোদীটো হৰ হৰ মহাদেৱ বুলিহে কওঁ আমি মহাদেৱক আমি অৰ্চনা কৰিবৰ কাৰণে পূজা অৰ্চনা কৰিবৰ কাৰণে আমি হৰ হৰ মহাদেৱ হৰ হৰ মহাদেৱ বুলি কওঁ তেওঁলোকেতো এজন ব্যক্তিক ক'বৰ কাৰণে তেওঁলোকেতো বুজাবৰ কাৰণে তেওঁলোকে মহাদেৱৰ নামৰ ঠাইত তেওঁলোকে হৰ হৰ মোদী হৰ হৰ মোদী ক'লে তাতকৈ ডাঙৰ ইনচাল্ট হ'ব পাৰিলে তাৰ উপৰিও আপোনালোকে চাওক ইলেকশ্যন ৰিলিফ বিজেপিয়ে কি কৰিছে মানে শিৱক দেখুৱাইছে এফালে বিজেপি ফ্লেগখন হাতত লৈ পেলাই বাওঁহাতে আকৌ সোঁহাতে আকৌ ত্ৰিশূলডাল লৈ পেলাই জঁপিয়াই ফুৰা দেখিছে এনেকুৱা বিভিন্ন ভিডিঅ' আমি দেখিছোঁ তো এইবিলাক ইনচাল্ট হ'ব পাৰে কিন্তু এখন বাতৰ নাটত যেতিয়া আমি শিৱক তেনেকুৱা ৰূপতো কৰা নাই শিৱকটো আমি উলংগ ৰূপত পৰিৱেশন কৰা নাই শিৱকটো অন্য ৰূপত পৰিৱেশন কৰা নাই গতিকে এইটো হৈছে কি তেওঁলোকে এটা মনে সোজা গোচৰ মোক দিছিলে আৰু তেওঁলোকে জানে যে এই মনে সোজা গোচৰটো লৈ পেলাই তেওঁলোকে কোৰ্টত মজিয়াত তেওঁলোকে নিশ্চয়কৈ ঠেকেচা খালেহেঁতেন গতিকে তেওঁলোকে এই বস্তুবিলাক ই কৰিবৰ কাৰণে আৰু মোক মুকলি কৰি দিবৰ কাৰণে বাধ্য হৈছে মই আদৰণি জনাইছোঁ নিশ্চয়কৈ আদৰণি জনাইছোঁ কাৰণ এইটো মোৰ ওপৰত এটা অনাহকতে তেওঁলোকে হাৰেচমেণ্ট কৰিলে নগাঁৱৰ পৰা জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰাৰ সৈতে সংযুক্ত হৈছোঁ নীলোৎপল বৰা আপুনি ভাষ্যক এটা শুনিছে সংগ্ৰহো আপুনি কৰি আছিল শেহতীয়াকৈ যথেষ্ট মিশ্ৰিত প্ৰতিক্ৰিয়া হৈছে আপোনাৰ পৰা আৰু জানিম কৃপাঞ্জল যি ঘটনাক লৈ পেলাই সমগ্ৰ নগাঁৱতে সমগ্ৰ ৰাজ্যতে তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছিলে এই অভিনৱ প্ৰতিবাদে কিন্তু এটা ক'ব লাগিব যে এই ঘটনাৰ পিছতেই ধৰ্মীয় অনুভূতিৰ আঘাত অনাৰ কথা কৈ বিশ্ব হিন্দু পৰিষদ বজৰং দল আৰু ভাৰতীয় জনতা যুৱ মৰ্চাৰ নগাঁও জিলা সমিতিয়ে গোচৰ দাখিল কৰিছিলে আৰু সেই গোচৰৰ ভিত্তিত তেওঁক বিৰিঞ্চি বৰাক আটক কৰা হৈছিলে আৰু আজি অৱশেষত বিৰিঞ্চি বৰাক ক্লিন চিট প্ৰদান কৰিছিলে স্বয়ং মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই টুইট যোগে কৈছিল যে ভগৱানৰ বেশভূষা পিন্ধি বাতৰনাট কৰাটো কোনো ধৰণৰ অপৰাধ হ'ব নোৱাৰে যদিহে ধৰ্মীয় অনুভূতিত আঘাত নাহানে আৰু ইয়াৰ বাবে আমি ইতিমধ্যে নগাঁও আৰক্ষীক নিৰ্দেশনা প্ৰদান কৰিছোঁ কিন্তু এটা প্ৰশ্ন উত্থাপন হৈছে নগাঁও আৰক্ষীৰ বিষয়ে বিৰুদ্ধে নগাঁও আৰক্ষীয়ে কিহৰ কাৰণ গোচৰ দিয়াৰ পূৰ্বেই বিৰিঞ্চি বৰা কিন্তু সদৰ থানালৈ লৈ অনা হৈছিল টানি আজৰি আৰু তাতকৈ ডাঙৰ কথাটো হৈছে বিৰিঞ্চি বৰা সমগ্ৰ উৰে নিশা নগাঁও আৰক্ষী থানাত ৰখা হৈছিলে মহৰ কামোৰ খাই বিৰিঞ্চি বৰা গোটেই নিশা আছিলে কিহৰ বাবে বিৰিঞ্চি বৰাক ৰখা হৈছিলে নগাঁও সদৰ আৰক্ষী থানাত যদিহে তেওঁৰ বিৰুদ্ধে তেনেধৰণৰ কোনো ধৰণৰ অপৰাধজনিত গোচৰ নাই যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক ক্লিন চিট প্ৰদান কৰিছে গতিকে এই কথা বতৰাসমূহে নিশ্চয়কৈ মিশ্ৰিত প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে আৰু বিৰিঞ্চি বৰাই ইতিমধ্যে কি ভাষ্য প্ৰদান কৰিলে সেয়া আমি নিজেদিন অসম নৰ্থ ইষ্টত দৰ্শকসকলক শুনাইছো গতিকে এই বিষয়ত আৰু হয়তো বেলেগে কৰাৰ কোনো প্ৰয়োজন নাই
কিন্তু এটা কথা কব লাগিব যে যি মূল্যবৃদ্ধিৰ বিৰুদ্ধে আজি যি প্ৰতিবাদ হল, যি এক অভিনৱ প্ৰতিবাদ কৰিলে, সেই প্ৰতিবাদক যি কংগ্ৰেছে সমৰ্থন কৰিছে বা কংগ্ৰেছৰ যিগৰাকী বিৰোধী দলপতি তেওঁ বিৰিঞ্চি বৰাৰ হৈ পেলাই তেওঁ কথা কৈছে, কিন্তু ইয়াৰ বিপৰীতে যদি পূৰ্বাঞ্চল আমি যদি চাওঁ বিগত সময়ছোৱাত বিৰোধী ৰাজনৈতিক দলসমূহে কিন্তু এনেধৰণৰ ইস্যুত মাত মতাত কিছু বিফল হৈছে। তেওঁলোকে বিৰোধী ৰাজনৈতিক দলসমূহৰ ওপৰত ৰাইজৰ আস্থাও হ্ৰাস পাইছে। তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান দেখিবলৈ পোৱা গৈছে বিৰিঞ্চি বৰাৰ দৰে এগৰাকী সাধাৰণ যুৱকে আহি ৰাজপথত বাটৰ নাট কৰিছে বা এনেধৰণৰ অভিনৱ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে। গতিকে এই ঘটনাক্ৰমসমূহে পুনৰ উদঙাই দেখুৱাইছে অসমত বিৰোধী ৰাজনৈতিক দলৰ ভূমিকা কিমান, তেওঁলোকে এনেধৰণৰ কথা বতৰাত তেওঁলোকে মন্তব্য দিয়ে, তেওঁলোকে তেওঁলোকৰ দায়িত্ব সামৰে। ইয়াৰ বিপৰীতে কিন্তু বৰ্তমান সাধাৰণ ৰাইজে কিন্তু ৰাজপথলৈ আহিবলৈ প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছে বা এনেধৰণৰ বাটৰ নাট কৰি সমগ্ৰ ৰাষ্ট্ৰীয় মাধ্যমৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। গতিকে এই কথা বতৰাসমূহে এটা কথা পুনৰ প্ৰমাণ কৰিছে যে ৰাইজৰ চৰকাৰৰ বিৰুদ্ধে যি ধৰণৰ ক্ষোভ আছে বা চৰকাৰৰ যি কিছুমান নীতিত ৰাইজৰ যি বিৰোধ আছে সেই বিৰোধক কিন্তু প্ৰতিফলিত কৰাত সম্পূৰ্ণৰূপে বিফল হৈছে বিৰোধী ৰাজনৈতিক দল। আৰু যি বিজেপিৰো বা যিসকল কৰ্মীয়ে কালি যি কথা বিৰিঞ্চি বৰাৰ বিৰুদ্ধে যি অভিযোগ কৰিছিলে সেই অভিযোগক কিন্তু সম্পূৰ্ণৰূপে নস্যাত কৰিলে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে ক্লিন চিট প্ৰদান কৰিলে আৰু এই সিদ্ধান্তক কিন্তু আদৰণি জনাইছে বিৰিঞ্চি বৰাই কৃপাঞ্জল। নিশ্চয় নিৰুৎপল বৰা, আৰু দেখিবলৈ পোৱা গৈছে সেয়া ছ'চিয়েল মিডিয়াই হওক বা অন্যান্য প্লেটফৰ্মসমূহতে হওক যথেষ্ট প্ৰতিক্ৰিয়া আছে। কোনোবাই যদি সপক্ষে কৈছে, কোনোবাই বিপক্ষে কৈছে, কিন্তু দুইফালে যদি তোলাচনী চোৱা যায় তেতিয়াহ'লে সমানে সমানে দুইফালৰ পৰা মতামত দিয়া দেখিবলৈ পোৱা গৈছে। এই কথাষাৰে এতিয়া যথেষ্ট বেছি পৰিমাণে সকলোকে, এতিয়া বিৰোধী আপুনি কথা কৈছে ৰাজনৈতিক মহলে সেই ক্ষেত্ৰত কোনো ধৰণৰ মাত দিয়া নাই বা বিৰোধীসকলে যেনেধৰণে মাত দিব লাগিছিল তেনেধৰণে দিব পৰা নাই, লগতে এতিয়া স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁক নিৰ্দোষী বুলি বা তেনেকুৱা কাৰ্যসমূহ দোষণীয় নহয় বুলি কৈছে, এই কথাখিনিয়ে হয়তো যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰি থাকিব পৰৱৰ্তী সময়তো যদি এনেধৰণৰ ঘটনাসমূহ হৈ থাকে। আৰু এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব, যেতিয়া মুকাভিনয়সমূহ কৰা হয় বা আনৰ ৰূপসমূহ লোৱা হয় তেতিয়া হয়তো পূৰ্বৰে পৰাই এইসমূহ প্ৰথা চলি আহিছে, যদিহে কোনো বেয়া কাম কৰা নাযায় বা ইয়াক লৈ তাচ্ছিল্য কৰা নাযায়, যিধৰণে ইতিমধ্যে এইগৰাকীয়ে কৈছে, তেওঁৱেই কৈছে, বিৰিঞ্চিয়ে কৈছে যে তাচ্ছিল্য কৰা নাই, তেতিয়াহ'লে সেয়া হয়তো দোষণীয় অপৰাধ হ'ব নোৱাৰে। আপোনাৰ পৰাও সেয়া প্ৰতিক্ৰিয়া ল'ব বিচাৰিম। কৃপাঞ্জল, এটা কথা আমি ক'ব লাগিব, যিহেতু ভাৰত বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ গণতান্ত্ৰিক দেশ, গতিকে যথেষ্ট ভাৰতৰ সংবিধানে ভাৰতীয় নাগৰিকক বাক স্বাধীনতা প্ৰদান কৰিছে। আৰু বিৰিঞ্চি বৰাই যি নাটক কৰিলে, তেওঁ মূল্যবৃদ্ধিৰ বিৰুদ্ধে যি প্ৰতিবাদ কৰিলে, যি অভিনৱ প্ৰতিবাদ কৰিলে, অহিংস প্ৰতিবাদৰ সকলোতে স্থান আছে, অহিংস প্ৰতিবাদক ভাৰতীয় সংবিধানে স্বীকাৰ কৰি থৈছে, গতিকে এই ক্ষেত্ৰত কোনো ধৰণৰ হয়তো বাধা নাইকিয়া। কিন্তু ধৰ্মীয় অনুভূতিৰ ক্ষেত্ৰত যথেষ্ট দ্বিমত আছে, সেই বিষয়ে আমি নকওঁ, কাৰণ কিছু লোকে কৈছে যে এয়া ধৰ্মীয় অনুভূতি আঘাত জনা হৈছে। আৰু বিৰিঞ্চি বৰাই কৈছে যে তেওঁ নিজেও শিৱক আৰাধনা কৰে, তেওঁ নিজেও এগৰাকী হিন্দু যুৱক, গতিকে তেওঁ ভগৱান শিৱক তেওঁ অপমান কৰা নাই। কিন্তু বিজেপিয়ে, বিজেপিৰ কৰ্মীসকলে এই ক্ষেত্ৰত কিন্তু তেওঁলোকে বা বজৰং দল বা ভাৰত যি বিশ্ব হিন্দু পৰিষদে এই ক্ষেত্ৰত কিন্তু কৈছিল যে এয়া ভাৰত হিন্দু ধৰ্মৰ প্ৰতি অপমান কৰা হৈছে, ভগৱান শিৱৰ প্ৰতি অপমান কৰা হৈছে, যাৰ পৰিৱৰ্তে তেওঁলোকে গোচৰ তৰিছিল বা ইয়াৰ বিচাৰ বিচাৰিছিলে। কিন্তু শেহতীয়াভাৱে দেখিবলৈ পোৱা গ'ল যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্বয়ং তেওঁ নিজে টুইটযোগে কৈছে যে কোনো ধৰণৰ ইয়াৰ কোনো ধৰণৰ অপৰাধ হ'ব নোৱাৰে বা এনেধৰণে ভগৱানৰ বেহপোষা পিনি প্ৰতিবাদ কৰাটো অপৰাধ হ'ব নোৱাৰে। আৰু বিৰিঞ্চিৰ পৰা যি যুক্তি প্ৰদান কৰিছে যে বিজেপিয়ে নিৰ্বাচনত জয়লাভ কৰাৰ পিছত হাতত বিজেপি পতাকা লৈ ভগৱান শিৱক তেওঁলোকে অপমান কৰিছে বুলি কৈছে, গতিকে এই কথা বতৰাসমূহে মিশ্ৰিত প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। কিন্তু যিয়ে নহওক এটা কথা ক'ব লাগিব যে এজন সাধাৰণ যুৱকে ৰাজপথত কৰা এখন বাটৰ নাটে কিন্তু সমগ্ৰ নগাঁৱৰ নিচিনা এখন সৰু চহৰত কৰা বাটৰ নাটে কিন্তু সমগ্ৰ ৰাষ্ট্ৰীয় মাধ্যমৰ কিন্তু দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। আৰু আপুনি যিধৰণে নীলোৎপল বৰা ইতিমধ্যে কৈছে যিটো দৃশ্য দেখুৱাব লাগে, আমি সেই দৃশ্যটো দেখুৱাইছো, তেওঁ যিটো অভিযোগ তুলিছে, যিটোৰ কথা ইতিমধ্যে বিৰিঞ্চি বৰাই কৈছে যে এনেকৈ যেতিয়া কৰা হয় তেতিয়া ভুল নহয় নেকি বা এনেকৈ কৰিলে শুদ্ধ নেকি আমি নকওঁ, কিন্তু সেই দৃশ্য আমি দেখুৱাইছোঁ নিউজ এইটিনৰ দৰ্শকক। এই মুহূৰ্তত নীলোৎপল বৰা, আপোনাক ধন্যবাদ জনাইছোঁ, আপোনাৰো প্ৰতিক্ৰিয়া ললোঁ, লগতে শেহতীয়াকৈ হৈ থকা এই মিশ্ৰিত প্ৰতিক্ৰিয়াৰ বিষয়ে আপোনাৰ পৰা অমান পালোঁ, ধন্যবাদ জনাইছোঁ।